Namaskar, Assam Tech Learning YouTube channel tapanalok sokoluke swagatam janaisu aru punor loi hisu ketaman guruttopurna khobor. Prothom tu khobor hoise nibonuar account 2 lakh koi taka dibo sarkare. Mukhyamantri Dr. Himanta Biswa Sharmar brihot khukhona 2 lakh nibonua jubok supotik ei dhon dibo sarkare. Byabohar koriboloi nibonua jubok supotik ei taka dibo sarkare. 2 lakh takar khot byabohar khole poroborti samoyot bankeo diborin. পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে কলিয়াবৰ কাঞ্চনজুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে তিনিখন যাত্ৰীবাহী বাহনৰ সংঘৰ্ষ দুৰ্ঘটনাত পতিত দুখন আল্ট্ৰা বাছ আৰু এখন সুপাৰ বন্ধ হৈ পৰে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যাতায়াত বহু সময়ৰ অন্ততে মুকলি কৰা হয় পথটো কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হয় বহুকেইজন যাত্ৰী জৰঘাট অভিমুখে গৈ আছিল আল্ট্ৰা বাছ দুখন গুৱাহাটী অভিমুখী আছিল সুপারখন আহতসকলক কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় দুৰ্ঘটনাগ্ৰস্ত বাছকেইখনৰ নম্বৰ হৈছে AS05C6927 AS03BC9337 আৰু এটা হৈছে AS01LC4600 এমৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে 9 জুলাইৰ পৰা 5 লাখ মুছলমানৰ গৰ্জন 9 জুলাইৰ পৰা ৰাজ্য কপাব 5 লাখ মুছলমানে 12 জুলাইত দিশপুৰত গণবিক্ষোভ আমসুৰ 29 জুলাইত দিল্লীত প্ৰতিবাদী মিছিল আমসুৰ নেতৃত্বৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ বিৰুদ্ধে একত্ৰিত হ'ব 5 লাখ মুছলমান 5 লাখ মুছলমানে নিৰ্বাচন আয়োগক দাখিল কৰিব আপত্তি আইনী সমিতিৰ প্ৰতিবেদন পালে উচ্চতম ন্যায়ালয়ৰ দৰাষ্ট হ'ব আমসু মুখ্যমন্ত্রী বিৰুদ্ধে ক্ষোভ ব্যক্ত কৰিলে আমসুৰ নেতৃত্বই সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ তীব্ৰ অসন্তুষ্টি 9 জুলাইৰ পৰা ৰাজ্য কপাব 5 লাখ মুছলমানে এমৰখতৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ নিজস্ব মেপ AIUDFৰ ডুবৰীত বৈঠক পাতি AIUDFৰ মেপ প্ৰদৰ্শন সমষ্টি পুনৰ গঠনত AIUDFএ বিচাৰিছে সমষ্টিৰ ৰথ বদল AIUDFৰ 5 বিধায়কৰ বৈঠক আৱৰ্ত ভৱনত বৈঠকত মিলিত হৈছে আমিনুল ইছলাম, ওয়াসির আহমেদ কাসিমি, নজrul হক, শামসুল হুদা, নিজানুর রহমানৰ অংকগ্ৰহণ নিৰ্বাচন আয়োগক দাখিল কৰিব AIUDFৰ মেপ সমষ্টি পুনৰ নিৰ্ধাৰণকলৈ নিজস্ব মেপ AIUDFৰ নতুন দিল্লীত প্ৰধানমন্ত্ৰী বাসগৃহৰ ওপৰত ৰহস্যজনক ড্ৰোন প্রধানমন্ত্রীর নিরাপত্তার প্রতি গুরুত্বর ভাবুকি নতুন দিল্লির প্রধানমন্ত্রীর বাসগৃহর উপর রহস্যজনক ড্রোন রহস্যজনক ড্রোন বিচরণের ঘটনার তদন্ত আরম্ভ দিল্লি আরক্ষীর সোমবারে পুয়া 5 বজাতে এসপিজিয়ে দেখা পায় ড্রোনখন লগেলগে এসপিজিয়ে দিল্লি আরক্ষীক অবগত করে এই বিষয়ে প্রধানমন্ত্রীর বাসগৃহ নো ফ্লাই জোন রূপে ঘোষিত এই বাসগৃহৰ ওপৰেৰে কোনো ধৰণৰ বিমান বা ড্ৰোনৰ উৰণ নিষিদ্ধ দিল্লী আৰক্ষীয়ে যোগাযোগ কৰিছে এয়াৰ ট্ৰেফিক কণ্ট্ৰলৰ সৈতে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ প্ৰতি গুৰুত্বৰ ভাবুকি এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে পুনৰ যাত্ৰীবাহী ৰেলত ভয়ংকৰ অঘটন চলন্ত অৱস্থাতেই ভাঙিল ৰেলৰ চকা ভঙা চকাৰে কেইবা কিলোমিটাৰ দূৰলৈ অতিক্ৰম কৰিলে ৰেলখনে 10 কিলোমিটাৰ পৰ্যন্ত ভঙা চকাৰে চলিল পৱন এক্সপ্ৰেছ বিহাৰৰ বৈশালীতে সংঘটিত হয় এই ভয়ংকৰ ৰেলৰ অঘটন ভঙা চকাৰে ভগৱানপুৰ ষ্টেচনলৈকে চলিল ৰেলখন দুৰ্ঘটনাৰ পৰা কঠোৰভাৱে প্ৰাণ ৰক্ষা শ শ যাত্ৰীৰ পুনৰ যাত্ৰীবাহী ৰেলতে ভয়ংকৰ অঘটন সংঘটিত হৈছে এমৰখতৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাহুল গান্ধীয়ে দিয়া প্ৰতিশ্ৰুতি আখৰে আখৰে পূৰণ কৰিলে কংগ্ৰেছে মহিলাই লাভ কৰিব মাহেকত 2000 কৈ টকা ৰাহুল গান্ধীয়ে দিয়া প্ৰতিশ্ৰুতি আখৰে আখৰে পূৰণ কৰিলে কংগ্ৰেছে কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰে পূৰণ কৰিলে প্ৰতিশ্ৰুতি কৰ্ণাটকৰ মহিলাই মাহেকত লাভ কৰিব 2000 কৈ টকা ইতিমধ্যে গৃহলক্ষ্মী আঁচনি মুকলি কৰিলে কংগ্ৰেছ চৰকাৰে গৃহলক্ষী আঁচনিৰ জৰিয়তে মহিলাই লাভ কৰিব ধন এই আঁচনিৰ জৰিয়তে উপকৃত হ'ব ৰাজ্যৰ লাখ লাখ মহিলা নিৰ্বাচনৰ সময়ত দিয়া 5টা প্ৰতিশ্ৰুতিত ইতিমধ্যে মোহৰ লগাইছে চৰকাৰে বিজেপিয়ে বন্ধ কৰি দিয়া ইন্দিৰা কেণ্টিনো মুকলি কৰিছে কংগ্ৰেছে মুকলি কৰা হৈছে মহিলাৰ বাবে ফ্ৰী বাছ সেৱা
এমুহূর্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে শীঘ্ৰেই সংগ্ৰহ কৰক আৰক্ষীয়ে জব্দ কৰা আপোনাৰ বাহন শীঘ্ৰেই ঘূৰাই আনক আৰক্ষীয়ে জব্দ কৰা আপোনাৰ বাহনখন অন্যথা নিলাম কৰিব আৰক্ষীয়ে জব্দ কৰা বাহন নিলাম কৰি ৰাজহ সংগ্ৰহ পৰিবহণ বিভাগৰ বৰপেটা সদৰ থানাত 68খন মটৰচাইকেল বৰ্তমান নিলাম কৰা হৈছে এদিনৰ বাবে শ্ব'ৰুমতে পৰিণত বৰপেটা সদৰ থানাৰ চৌখত জব্দ কৰা হৈছে 68খন মটৰচাইকেল আজি চৰকাৰী নিয়ম অনুসৰি নিলাম কৰে জব্দ কৰা 68খন মটৰচাইকেল আজি চৰকাৰী নিয়ম অনুসৰি নিলাম কৰিলে প্ৰশাসনে 29গৰাকী নিলামকাৰীয়ে নিলামত অংশ লৈ ক্ৰয় কৰে মটৰচাইকেলসমূহ নিলামত অংশগ্ৰহণ বৰপেটাৰ পৰিবহণ বিভাগৰ বিষয়াৰ